এণ্ড ৱেলকাম টু মাই চেনেল মানুহে ভালৈ। আমি ডিছকাছ কৰি ছেকেণ্ডেৰী টেটৰ অসমীয়া ছেকশ্যনৰ চিলেবাছটো। আজিৰ আমাৰ আলোচ্য বিষয়বস্তু হৈছে ৰজনীকান্ত বৰদলৈৰ উপন্যাস ইৰাজী। তো প্ৰথমে তেখেতৰ চমুবোৰ হৈছে জানি লওঁ। ৰজনীকান্ত বৰদলৈ জন্ম হৈছিল 1867 চনত 24 নৱেম্বৰ তাৰিখত। তেখেতৰ পিতৃৰ নাম আছিল নৰকান্ত শৰ্মা। 1885 চনত এণ্ট্ৰেন্স পৰীক্ষাত পাছ কৰে। 1887 চনত FA পৰীক্ষাত পাছ কৰে প্ৰথম বিভাগত। 1889 চনত তেখেতে BA ডিগ্ৰী লাভ কৰে। 1891 চনত তেখেতে কালেক্টৰ হিচাপে নিযুক্তি লাভ কৰে ইংৰাজ চৰকাৰৰ অধীনত। 1901 চনত তেখেতে EAC হিচাপে পদোন্নতি লাভ কৰে। 1918 চনত তেখেতে অৱসৰ গ্ৰহণ কৰে চৰকাৰী চাকৰিৰ পৰা। আৰু 1940 চনত তেখেতে মৃত্যুবৰণ কৰে 25 মাৰ্চ তাৰিখে, মনত ৰাখিব। তেখেতৰ ৰচনাৰাজিৰ বিশেষকৈ উপন্যাসিক আমি আলোচনা কৰিম, যিহেতু টপিকত উপন্যাসিক হিচাপে তেখেতৰ নামটো সন্নিৱিষ্ট কৰা আছে। তেখেতৰ মুঠ উপন্যাস আছিল 9খন। সৰ্বপ্ৰথম উপন্যাসখন হৈছে তেখেতৰ মিৰি জীয়ৰী 1885 চনত, মনোমতি 1919 চনত, দ্বন্দ্বদ্ৰোহ 1919 চনত, ৰংগিলি 1925 চনত, নিৰ্মলী ভকত 1929 চনত, তাম্ৰেশ্বৰী মন্দিৰ 1926 চনত, ৰাধা ৰুকমণি হৰণ 1931 চনত, ৰহদৈ লিগুৰী 1930 চনত, খাম্বাক হুইবিৰ হাদু 1932 চনত। তো তেখেতৰ এইখিনি আছিল উপন্যাসৰাজি। তো তেখেতৰ এই 9টা উপন্যাস কিমান চনত ৰচনা কৰা হৈছিল, ক'ত ৰচনা কৰিছিল, এইখিনি ভিতৰতেই পৰীক্ষাত প্ৰশ্ন আহিব। তো গতিকে এইখিনি দিয়া হ'ল। আজিৰ ভিডিঅ'টো ছুটি হৈছে, যদি ভাল লাগিছে আপুনি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।